টাকা দিয়ক চাকরি লোক নগাঁওত চাকরির বৃহৎ বাজার হয় অইল ONGCত চাকরি দিয়ার নামত প্রবঞ্চনার কোটি কোটি টাকা সংগ্রহ করেছে রূপহীহতর আমির হুসেন বাবুল হক শরীফুল ইসলাম আর রশিদুল হকে দিছে ভুয়া নিযুক্তি পত্র এমাহর দরমহা আর বেতনের প্রমাণপত্র পিছে এমাহ মুকলি যার পিছতে নানানটা বাহানা বনায় বহু যুবকক ঠগিছে এই চারি প্রবঞ্চকে চাকরিলৈ নোযোৱাকৈয়ে ঘৰত বহিয়ে এমাহৰ দৰমহা পোৱা এনে এজন যুৱকে এই চাৰি প্ৰবঞ্চকৰ বিৰুদ্ধে ৰূপহীহাট আৰক্ষী থানাত গোচৰ তৰিছে যদিও বৰ্তমানলৈকে আৰক্ষীয়ে লোৱা নাই কোনো ব্যৱস্থা। তাৰ পিছত লকডাউনত কৈছে যে এতিয়া জইন কৰিব নোৱাৰিব, কেইদিনমান পিছত জইন কৰিম, এনেকৈ চোচৰে চোচৰে বহুত দিন দিলে, পিছত আকৌ লাষ্টত কৈছে কয় এইটো আপোনালোকে জইন নকৰিব, এইটো লৈ গ'লে ফচিব, এইটো সিহঁতে কৈছে আকৌ ফোন মাৰি। তাৰপিছত সিহঁতৰ লগত বহুত ফোন যোগে যোগাযোগ হৈছে, সিহঁতে কোনো আমি সফল হ'ব পৰা নাই। পিছত আকৌ DSP বাইদেউ তাত এটা কেছ কৰিছিলোঁ, PGC কৰি পেলাই আমি ৰূপহীত পঠিয়াইছিলে, তাৰপিছত সিহঁতে লোকেল থানা, সেইকাৰণে সিহঁতে কি কৈছে পইচা দি মেনেজ কৰি লৈছে, পচিয়ে পইচা খাই উল্টাকে ৰিপৰ্ট বেয়াকে লিখি দিছে। খেতি পথাৰৰ বাতি বেছি অইলৰ চাকৰিৰ আশাত উৎকোচ দিয়া নৌচাদ আলী নামৰ যুৱকজনে পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলেৰ কাষ চাপিছিল যদিও কোনো সুফল নাপালে। সেয়ে বৰ্তমানৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই উচিত ব্যৱস্থা লোৱাৰ আশাত পুনৰ চাপিছে আৰক্ষীৰ কাষ। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। টকা দিয়ক চাকরি লোক নগাঁওত চাকরির বৃহৎ বাজার হয় অইল ONGCত চাকরি দিয়ার নামত প্রবঞ্চনারে কোটি কোটি টাকা সংগ্রহ করেছে রূপহীহতর আমির হুসেন বাবুল হক শরীফুল ইসলাম আর রশিদুল হকে দিছে ভুয়া নিযুক্তি পত্র এমাহর দরমহা আর বেতনের প্রমাণপত্র পিছে এমাহ মুকলি যাওয়ার পিছতে নানানটা বাহানা বনায় বহু যুবকক ঠগিছে এই চারি প্রবঞ্চকে চাকরিলৈ নোযোৱাকৈয়ে ঘৰত বহিয়ে এমাহৰ দৰমহা পোৱা এনে এজন যুৱকে এই চাৰি প্ৰবঞ্চকৰ বিৰুদ্ধে ৰূপহীহাট আৰক্ষী থানাত গোচৰ তৰিছে যদিও বৰ্তমানলৈকে আৰক্ষীয়ে লোৱা নাই কোনো ব্যৱস্থা। তাৰপিছত লকডাউনত কৈছে যে এতিয়া জইন কৰিব নোৱাৰিব, কেইদিনমান পিছত জইন কৰিম, এনেকৈ চোচৰে চোচৰে বহুত দিন দিলে, পিছত আকৌ লাষ্টত কৈছে কয় এইটো আপোনালোকে জইন নকৰিব, এইটো লৈ গ'লে ফচিব, এইটো সিহঁতে কৈছে আকৌ ফোন মাৰি। তাৰপিছত সিহঁতৰ লগত বহুত ফোন যোগে যোগাযোগ হৈছে, সিহঁতে কোনো আমি সফল হ'ব পৰা নাই। পিছত আকৌ DSP বাইদেউ তাত এটা কেছ কৰিছিলোঁ, PGC কৰি পেলাই আমি ৰূপহীত পঠিয়াইছিলে, তাৰপিছত সিহঁতে লোকেল থানা, সেইকাৰণে সিহঁতে কি কৈছে পইচা দি মেনেজ কৰি লৈছে, পচিয়ে পইচা খাই উল্টাকে ৰিপৰ্ট বেয়াকে লিখি দিছে। খেতি পথাৰৰ বাতি বেছি অইলৰ চাকৰিৰ আশাত উৎকোচ দিয়া নৌচাদ আলী নামৰ যুৱকজনে পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলেৰ কাষ চাপিছিল যদিও কোনো সুফল নাপালে। সেয়ে বৰ্তমানৰ আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকাই উচিত ব্যৱস্থা লোৱাৰ আশাত পুনৰ চাপিছে আৰক্ষীৰ কাষ। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।